এটা নতুন ভিডিওত স্বাগতম জানালো। আজিৰ ভিডিওটোত মই তোমালোকক ক্লাস টেনৰ মেথছৰ চেপ্টাৰ নম্বৰ ইলেভেনটো বহুতে বনাব দি আছিলে, অংকন। চেপ্টাৰটোৰ নাম অংকন কনষ্ট্ৰাকশ্যন। এই চেপ্টাৰটো মানে কি ইউটিউবত বেছি ভিডিঅ' নাই, গতিকে এই চেপ্টাৰটো আজি মই কমপ্লিট চেপ্টাৰটো এইটো ভিডিঅ'তে দি দিম। তোমালোকে পূৰা চাবা কেনেকৈ বস্তুবিলাক আঁকে, চব ধুনীয়াকৈ দেখাই দিছোঁ। কমপ্লিট ভিডিঅ'টো চাবা। আৰু যদি কোনোবাই ফাৰ্ষ্ট টাইম চেনেলটো চাই আছা, চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া, কাৰণ ভিডিঅ'টো বনাওঁতে কষ্ট হৈছে। গতিকে ছাবস্ক্ৰাইব কৰি দিবা, তেতিয়া মই আৰু ভিডিঅ' বনাম। গতিকে এতিয়া আমি 11.1 এক্সাৰচাইজৰ ফাৰ্ষ্ট কুৱেশ্যনটো কৰিম। চ' এই কুৱেশ্যনটোত কি দিয়া আছে, 7.6 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ এডাল ৰেখাখণ্ড আঁকা আৰু ইয়াক 5:8 অনুপাতত ভাগ কৰা। এইটো কুৱেশ্যনতে তোমালোকে এনেকুৱা টাইপৰ চব কুৱেশ্যন কৰিব পাৰিবা, আৰু এইটো বহুত ইম্পৰ্টেণ্ট হয়। চ' মই যেনেকৈ কৰোঁ তেনেকৈ কৰিবা। চ' আমি এতিয়া ফাৰ্ষ্ট কি কি কৰিম চাই থাকা। এতিয়া আমাক কুৱেশ্যনটোত কিমান দিয়া আছে, 7.6 চেণ্টিমিটাৰ। চ' আমি 7.6 চেণ্টিমিটাৰ এটা ৰেখা ড্ৰ কৰিম ফাৰ্ষ্ট, আৰু যি যি আমি কৰোঁ সেইটো আমি অংকন প্ৰণালীত লিখি যাব লাগিব, তেতিয়াহে ফুল মাৰ্কছ পাবা। চ' ফাৰ্ষ্ট আমি কি কৰিম, স্কেল দি 7.6 চেণ্টিমিটাৰলৈকে, 7.6 স্কেল দি তোমালোকে পূৰা জোখত ৰাখিবা, স্কেলত 7.6। চ' আমি এইটো দ্বাৰা এ আৰু বি ৰেখা ড্ৰ কৰিলোঁ, কিমান 7.6 চেণ্টিমিটাৰ, সেইটো আমি এইটো লিখি যাম যি যি কৰোঁ। চ' ফাৰ্ষ্ট আমি কি লিখিম, অংকন প্ৰণালী, অংকন প্ৰণালী, ঠিক আছে। মই আখৰ বেয়া হ'ব পাৰে, তোমালোকে বুজি ল'বা। ফাৰ্ষ্ট ষ্টেপটো কি হ'ল, 7.6 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ এ বি এডাল ৰেখা ড্ৰ কৰা হ'ল, এ বি এডাল ৰেখা অংকন কৰা হ'ল, হৈ গ'ল। এইটো হ'ল তোমালোকৰ ফাৰ্ষ্ট ষ্টেপ। নেক্সট ষ্টেপত আমি কি কৰিম, ইয়াত চাবা এতিয়া কিমান অনুপাত কৈছে, 5:8, মনত ৰাখিবা, ওপৰত লিখি লৈছোঁ 5:8, হৈ গ'ল। এতিয়া আমি কি কৰিম, এ বিৰ পৰা সূক্ষ্মকোণ হোৱাকৈ, সূক্ষ্মকোণ মানে এইফালে যেন তললৈ আঁকিলেই হ'ল, যিমান দীঘলকৈ আঁকা জাষ্ট সূক্ষ্মকোণ হ'বলৈ, এইটো একো কোনো নিৰ্দিষ্ট মাপ নাই, জাষ্ট তললৈ আঁকিছোঁ সূক্ষ্মকোণ হোৱাকৈ। সূক্ষ্মকোণ মানে 90 ডিগ্ৰীতকৈ সৰু, হৈ গ'ল। চ' আমি এতিয়া কি কৰিলোঁ, তললৈ এডাল ৰেখা ড্ৰ কৰিলোঁ, ঠিক আছে, এ ধৰা এক্স, হৈ গ'ল। এতিয়া আমি যে কৰিলোঁ সেইটো আমি লিখিব লাগিব, আমি ইয়াত লিখি দিম। ছেকেণ্ডটো কি হ'ল, এ বিৰ লগত সূক্ষ্মকোণ হোৱাকৈ, সূক্ষ্মকোণ হোৱাকৈ, ঠিক আছে, এ এক্স এডাল ৰশ্মি টনা হ'ল, হৈ গ'ল। কি কৰিলোঁ, ফাৰ্ষ্ট এ বি ৰেখা এডাল আনিলোঁ, তললৈ এক্স আনিলোঁ। ইয়াৰ পিছত আমি কি কৰিম, আমাক কিমান ৰেচিঅ' লাগে, 5:8, ঠিক আছে, 5:8, এই দুটা যোগ কৰা, 5 আৰু 8 কিমান হ'ব, 13, ঠিক আছে। গতিকে আমি তললৈ 13টা বিন্দু আঁকিম, যাতে গোটেইকেইটা সমান হয়। এতিয়া কেনেকৈ আঁকিম, এইডালত তোমালোকে যিকোনো ল'লেই হ'ল, কোনো নিৰ্দিষ্ট মাপ নাই, মই ধৰক অকণমান সৰুকৈ ল'লোঁ ইমানখিনি, ঠিক আছে, ইমানখিনিকে 13 বাৰ আঁকিব লাগিব, ঠিক আছে, এবাৰ, দুই, ঠিক তেনেকৈ 13 বাৰ, তেনেকৈ আমি মই আঁকি আঁকি আহি আছোঁ, ঠিক আছে। ৰেখাডাল সৰু হ'ল, লাগিলে তোমালোকে পিছফালে বহাই দিব পাৰে মচি। তোমাৰ 10লৈকে আঁকিলোঁ, এতিয়া 11, ঠিক আছে, 11 আঁকিলোঁ নহয়, যোনকেইটাই আঁকা ন সেইকেইটাই আকৌ দিবা, মানে এইখিনিলৈকে আঁকিলোঁ, এইকেইটাই আকৌ দিছোঁ, এইখিনিৰ পৰা দিছোঁ এইডাল, ঠিক আছে, মানে সমান সমান ডিষ্টেঞ্চ আৰু, 12, হৈ গ'ল। তাৰপিছত আকৌ এইটো এইকেইটা লগাই দিয়া, 13টা হৈ গ'ল, 13টা হৈ গ'ল। এতিয়া আমি 13টা নাম্বাৰিং কৰি দিম, এইটো হ'ব A1, A2, A3, A4, A5, 6, 7, 8, 9, 10, 11, 12 আৰু 13, হৈ গ'ল 13টা বিন্দু। এতিয়া আমি যে আঁকিলোঁ সেইটো লিখিব লাগিব, গতিকে কি লিখিম, এ এক্স ৰেখাত 13টা বিন্দু আঁকিলোঁ, বিন্দু অংকন কৰা হ'ল, 13টা বিন্দু অংকন কৰা হ'ল, যাতে A1 ইকুৱেল টু A2, A1 A2 ইকুৱেল টু A2 A3, মানে এইখিনিৰ পৰা এইখিনিলৈকে যিমান ডিষ্টেঞ্চ, এইখিনিৰ পৰা এইখিনিলৈকে সমান ডিষ্টেঞ্চ, তেনেকৈ ইকুৱেল টু ডট ডট ডট, হৈ গ'ল, মানে গোটেইবিলাক সমান ডিষ্টেঞ্চ হয়।
গান ফিন লাগে কইলো ইয়া পিছত কি কইবা ইয়া পিছত আমি কি কইম একদম জন্তু লাস্টৰ বিন্দু ইয়াত কি 13 হয় না 13 তো 13 আৰু বি এই দুটা জয়েন লগাই দিয়া মই কি কইম 13 আৰু বি টু জয়েন লগাই দিম হৈ গল সেটা আমি লিখি দিও 4 কি হল A13 B সংযোগ করা হল সংযোগ করা হল হল ইয়া পিছত কি কইবা ইয়া পিছৰখিনি বুজাটো ইম্পৰটেন্ট হয় ঠিক আছে A13 নট মই কিতে এ জুঙালটো ইয়াত থৈছো 13 পইণ্টত তাইছত যিকোনো এটা কোন অঙ্কন কৰা যিকোনো অঙ্কন কৰিলে হল যেনেকৈ নিলোৱা মডা খৰুকে লৰি মানখিনি হল এটা এটো 13 নট থলো তাইছত ইয়া পৰা এটো এনেকে অঙ্কন কৰি দিলো হৈ গল তোমালোকে দেখিছা এটা কোন অঙ্কন হৈছে পুৰা ভালকে লবা এনেকে এটা এটো মই অকনো খেলি মেলি কৰা নাই অকনো চেঞ্জ কৰা নাই যিমানখিনি মিজাৰ আছিলে এইখিনি পৰা এনেকে ললো ন তাইছত সেই সেমখিনি এনেকে সেম ৰাখি পেলাই কলেকে নিবা কিমান আছে এইটো 5 আছে 5:8 ঠিক আছে সো আমি কলেকে নিম 5 লৈকে নিয়া A5 এখিতে ঠিক আছে কারণ এখিতে 5 আছে না জোনটো ফাস্টত আছে 5 সো 5 লকে নিয়া 5 লকে নিলো মই কিন্তু কম্পাস তো চেঞ্জ কৰা নাই তেনেকে আছে সো এখিনতে লৈ এনেকে আকো এটা সেম সমান মিজারতে আৰু এটা কোন অঙ্কন কৰি দিয়া এখিতে যিমান আছে এনেকে অঙ্কন কৰিছিল 5 লৈ নিউ কি মানে অঙ্কন কৰিলো হৈ গল সো এখিন লগে সবে বুজি পালা তাৰ পিছত আমি কি কৰিম এখিতে জুঙালটো থোৱা কম্পাসৰ ঠিক আছে মানে এখিনি পা এখিনি লাগে মিজাৰ কৰিব লাগিব এখিনি লাগে কিমান হয় ঠিক আছে নে এখিনি পা এই বিন্দুটো লাগে মানে কোনখিনি লাগে মই তোমালোকক পেন দি দেখাই দিছো এটো বিন্দু আৰু এটো বিন্দু এই দুটা পইণ্টত থ'ব লাগিব মানে কম্পাসৰ জুঙালটো এটো বিন্দুত থলো তাৰপিছত পেন্সিল লাগি ইয়াত থাকিব হৈ গল সো যিমানখিনি আছে ন সিমানখিনি চেঞ্জ নকৰাকৈ এনেকৈ লৈ যোৱা কোনখিনি লাগে এই জোনটো পইণ্টত কাটিছিলে 5 পৰা কাটোতে এইটোত কাটিছে সেই এইটোত ৰাখি দিয়া হৈ গ'ল তাৰপিছত এটা আকৌ অংকন কৰি দিয়া সমান এংগলতে হৈ গ'ল এতিয়া জোনটো পইণ্টত কাটে এইটো ডট বুলি দি দিয়া তাৰপিছত কি কৰিবা এই 5ৰ পৰা এই পইণ্টটো মাজেৰে যোৱাকৈ এটা ৰেখা টানি দিয়া হৈ গ'ল এই 5ৰ পৰা টানি এইটো এই 5ৰ পৰা গৈছে হ'ল সো আমি এটা কি কৰিলো এতিয়া এডাল আৰু এডাল সমান্তৰাল হ'ব সো এটো লিখি দিলে হ'ল এই 5ৰ পৰা ধৰা এটো বি ডেস হ'ল সো আমি কি লিখি কি কৰিলো এতিয়া এ 5ৰ পৰা বি ডেস এ 5 বি ডেস সমান্তৰাল এ 13 বি সো সমান্তৰাল এ 13 বি এ 13 বি অঙ্কন কৰা হ'ল ঠিক আছে এতিয়া হৈ গ'ল এতিয়া কেনেকৈ হ'ব চোৱা এইখিনি পৰা এইখিনি লাগে কিমান হয় 5 এইবিলাক তোমালোকে আকৌ পৰীক্ষাত ড্ৰ নকৰিবা মই জাষ্ট বুজাই দিছোঁ এতিয়া হৈ গ'ল এইখিনি চ' লাষ্টত লিখি দিবা লাষ্টত লিখি দিবা বি ডেচ পইণ্টটোৱে এ বিক মানে বি ডেচ পইণ্টটোৱে এ বিক 5:8 অনুপাতত ভাগ কৰে হৈ গ'ল এতিয়া এটা কেনেকৈ হয় কেনেকৈ হয় তোমালোকৰ কিতাপত উদাহৰণত দিয়া আছে ঠিক আছে মানে গোটেইকেইটাতে দিয়া আছে গতিকে তোমালোকে পৰীক্ষাত এইটো নিলিখিলে হ'ল কাৰণ অংকন কৰিবহে কৈছে মই জাষ্ট বুজাই দিছোঁ কেনেকৈ হ'ল মানে এইখিনি পৰা এইখিনিলৈকে কিমান হয় 5 এইখিনি পৰা এইখিনিলৈকে কিমান হয় 8 হৈ গ'ল এতিয়া আমি এটা উপপাদ্য পঢ়িছিলোঁ কি মৌলিক সমানুপাতিকতা উপপাদ্য মৌলিক সমানুপাতিকতা উপপাদ্য মতে এইটো এটা ত্ৰিভুজ ত্ৰিভুজ এ বি এ 13 এইটো এটা ত্ৰিভুজত কি আছে বি ডেচ এ 5 সমান্তৰাল বি এ 13 যোনে যোনে মোৰ ত্ৰিভুজৰ ভিডিঅ'কেইটা চোৱা নাই ডিছক্ৰিপশ্যনত আছে চাই লোৱা এতিয়া বুজি যাবা এতিয়া এই দুটা সমান্তৰাল হয় গতিকে কি হ'ব এ বাই এ ডেচ 5
ए ए ए फाइव एक ही नहीं पा जिमान है तब सर ए फाइव आरो ए थर्टीन इक्वल टू किमान होगा एक ही नहीं पा एक ही नहीं जिमान ये तो मौलिक खामानों पर दिखा रहा उपपद्य बी डेस बी इक्वल टू किमान इतिहा एक ही नहीं किमान है फाइव अगर एक ही नहीं जगह फाइव दिलो तब सर एक ही नहीं किमान है थर्टीन सर एट अगर সেটা কি বানাবো 5 বাই 8 মানে এখানে 5 হবো এখানে 8 হবো অনুপাত তো 5 ইজ টু 8 হ'ল গলে তোমালোকে বস্তুটো ভালকৈ বুজি পালা বুলি মই বিশ্বাস কৰিছোঁ মই এটা এক্সাম্পল কৰাই দিম আৰু ক্লিয়াৰ হ'ব ইয়াৰ পিছৰ এক্সাম্পলটোত মই তোমালোকক মানে অংকন প্ৰণালীখিনি নিলিখোৱা তোমালোকে নিজে লিখিব অংকন প্ৰণালী হ'ব গতিকে ইয়াৰ এটা পিছৰ এটা প্ৰশ্ন মই তোমালোকক নিজে লিখাইছোঁ এ বি এডাল ৰেখাক টু ইজ টু থ্ৰী অনুপাতত ভাগ কৰা য'ত এ বি ফাইভ চেণ্টিমিটাৰ গতিকে আগৰ প্ৰচেছমতে কৰিম আকৌ কৈছোঁ অংকন প্ৰণালী লিখিবই লাগিব তেতিয়াহে ফুল মাৰ্কছ পাবা গতিকে অংকন প্ৰণালীটো নিজে লিখিবা কাৰণ আগৰটো লিখাই দিছোঁৱে এতিয়া আমি কি কৰিম ফাৰ্ষ্ট এ বি এডাল ৰেখাত আনিম কিমান ফাইভ চেণ্টিমিটাৰ কৈছে ঠিক আছে গতিকে আমি এ বি ৰেখাডাল ফাইভ চেণ্টিমিটাৰ ড্ৰ কৰিম ফাৰ্ষ্ট 5 সেন্টিমিটার হল একর পর 6 লকে 5 হবো ঠিক আছে এ বি 5 সেন্টিমিটার তার পিছত কি কৈছিল আমি তললে এটা সূক্ষ্মকোণ ড্র কৰিছিল এগল নি হবো দা এ এক্স ইয়া পিছত ইয়াত সবা 2:3 আছে মানে 2:3 সো টোটাল কি মানে হবো 5 গলে আমি তললে 5টা 5টা সমান সমান ডিসটেন্সত কাটিব লাগিব মানে পাঁচটা সমান সমান ডিষ্টেঞ্চত বিন্দু ড্র কৰিম সো ইয়াত যিকোনো ল'লে হ'ল এনেকে ল'লো হৈ গ'ল এতিয়া পাঁচটা আঁকিব লাগিব এইখিনিৰ পৰা এইখিনিলৈকে এটা দিলোঁ হ'ল তাৰপিছত আকৌ এইটো জোঙালটো এইখিনিতে ধৰবা দুটা তাৰপিছত আকৌ এইখিনিতে ধৰবা তিনিটা তাৰপিছত চাৰিটা তাৰপিছত পাঁচটা পাঁচটা হৈ গ'ল সেইটা লিখি দিয়া এ ওৱান এ টু এ থ্ৰী এ ফ'ৰ এ ফাইভ তাৰ পিছৰ ষ্টেপটো কি আছিলে এ ফাইভ আৰু বি টু সংযোগ কৰিব লাগে হৈ গ'ল সংযোগ কৰি দিলোঁ মানে লাষ্টৰ পইণ্টটোৰ লগত বি টু সংযোগ কৰিব লাগে তাৰপিছত যিকোনো এটা কোণ ল'ব লাগে ইয়াত হ'ল মতা ল'লেও ইমানখিনি হৈ গ'ল যিকোনো এটা কোণ লৈ এনেকৈ ইয়াত কাটিব লাগে হৈ গ'ল কাটিলোঁ এতিয়া সেইটো বস্তুৱে সলনি নকৰাকৈ কলৈকে নিবা ইয়াত চব ফাৰ্ষ্টটো কি আছে টু গতিকে টুলৈকে নিয়া টুলৈকে নিলোঁ তাৰপিছত ছেইম এনেকৈ ড্ৰ কৰা হৈ গ'ল কৰিলোঁ ইয়াৰ পিছত এইটো আৰু এইটো জোখা ঠিক আছে এইটো অকণমান ডাঙৰকৈ ড্ৰ কৰিবা মানে আগৰটো যোনটো ইয়াৰ পিছত এইটো আৰু এইটো জোখা মানে এইটো পইণ্ট আৰু এইটো পইণ্ট কিমান আছে চোৱা ইমানখিনি আহিল ঠিক আছে এইটোৰ পৰা এইটো এতিয়া এইটো বস্তুৱে চেঞ্জ নকৰাকৈ কলৈকে নিয়া এই যোনটো পইণ্টত কাটিছিলে এইটো হৈ গ'ল সেইটো পইণ্টত নিয়া কাটা পইণ্টত তাৰপিছত ইয়াৰ পৰা এনেকৈ এডাল ড্ৰ কৰা হৈ গ'ল ইয়াৰ পিছত কোনটো পইণ্টত কাটিলে এইটোত দুইটাই গতিকে সেইটোৰ লগত ফাৰ্ষ্ট কি আছে টু আছে গতিকে এই টুৰ পৰা সেইটো সংযোগ কৰা এনেকৈ হ'ল হৈ গ'ল এইটো ধৰা বি ডেচ হৈ গ'ল এতিয়া বি ডেচে 2:3 অনুপাতত ভাগ কৰিব চ' লিখি দিব বি ডেছে এ বিক 2:3 অনুপাতত ভাগ কৰিব হৈ গ'ল চ' আই হোপ তোমালোকে কনচেপ্টটো ভালকৈ ক্লিয়াৰ হ'ল এতিয়া মোৰ বাকীকেইটা কুৱেশ্যনো কৰাই দিম গতিকে এতিয়া আমি কিতাপৰ নেক্সট কুৱেশ্যনটো চাম এইটো কি আছে চাবা 4 চেণ্টিমিটাৰ 5 চেণ্টিমিটাৰ আৰু 6 চেণ্টিমিটাৰ এটা ত্ৰিভুজ আঁকিব লাগে তাৰপিছত ইয়াৰ সদৃশ হোৱাকৈ এটা ত্ৰিভুজ আঁকা যাৰ বাহুবোৰ প্ৰথম ত্ৰিভুজটোৰ অনুৰূপ বাহুবোৰ 2:3 গুণ হয় এতিয়া প্ৰথম কাম কি হ'ব ত্ৰিভুজটো আঁকা কিমান 4, 5 আৰু 6 চেণ্টিমিটাৰ গতিকে আমি প্ৰথম ত্ৰিভুজটো আঁকিব লাগিব 11.1 ছেকেণ্ড কুৱেশ্যনটো ত্ৰিভুজটোৰ বাহুকেইটা কিমান কিমান দি আছে ছাইডত লিখি ল'লোঁ 4 চেণ্টিমিটাৰ 5 চেণ্টিমিটাৰ আৰু 6 চেণ্টিমিটাৰ গতিকে এইকেইটা বাহু দি আমি এটা ত্ৰিভুজ আঁকিব লাগিব প্ৰথম যিকোনো এটা বাহু তলত আঁকি লোৱা কেনেকৈ কৰে মই দেখাই দিম প্ৰথম ধৰা আমি 6 চেণ্টিমিটাৰটো আঁকি ল'লোঁ
প্রথম আমি 6 সেমিটার বাহু আঁকি ললো, ঠিক আছে? এটা ধরা এ বি, এ বি 6 সেমিটার হয়ে গেল। তারপর আর কি থাকিল? 4 আর 5 সেমিটার, এটা 4 আর 5 সেমিটার আঁকব লাগবে। সো আমি এবার 4 সেমিটার আঁকো, এখানেপা 4 সেমিটার হওয়াকে স্কেলত কি সেমিটার হওয়াকে 4, মো ওয়ানৰ পৰা ধৰিছোঁ ফাইভলৈকে 4 সেমিটার হ'ব। সো আমি 4 সেমিটার এটা আঁকিলোঁ, বৃত্ত চাপ আঁকিলোঁ এনেকৈ হৈ গ'ল। ইয়াৰ পিছত কিমান লাগে? 5 সেমিটার, গতিকে এবাৰ 5 সেমিটার হোৱাকৈ আঁকা। হ'ল, এইখিনি কিমান হ'ল? 5 সেমিটার। সো 5 সেমিটার হোৱাকৈ ইয়াৰ পৰা ইয়ালৈ আঁকিলোঁ, হৈ গ'ল। এতিয়া এতিয়া দুইটা জইন লগাই দিয়া, দুইটা জন লগাই দিয়া। হৈ গ'ল, এতিয়া ধৰা এইটো সি, গতিকে এইখিনি কিমান হ'ল? 4 সেমিটার। এইখিনি কিমান আঁকিছিলোঁ? 5 সেমিটার। আৰু যি যি কৰা অংকন প্ৰণালী লিখি যাব লাগিব, অলপ তলত লিখো অংকন প্ৰণালী। প্ৰথম হ'ল 4 সেমিটার, 5 সেমিটার, 6 সেমিটার বাহুর ত্রিভুজ এবিসি অঙ্কন করা হল, ত্রিভুজ এবিসি অঙ্কন করা হল, হয়ে গেল। এখানে লেগে হল, ইয়ার পিছত কি করবো লাগবে? আমার কি কৈছে? 2/3 গুণ হয়, মানে 2/3, এটা এটু কেনেকে করে এটু বুঝিব লাগিব। 2/3 গুণ হয়, এটা চাবা ইয়াত, ইয়াত সবতকে ডাঙর কোনটো? 3, হয় না? 2 আর 3 ভিতর সবতকে ডাঙর 3, গতি ইয়ার তললে এডাল রেখা টানা সূক্ষ্মকোণ হওয়াকে, আগর কেটা যে কৈছিল সূক্ষ্মকোণ হওয়াকে এডাল এ এক্স রেখা ড্র করা, এ এক্স এই বস্তু লিখি দিয়া, এ বির তললে সূক্ষ্মকোণ হওয়াকে এ এক্স এডাল রশ্মি টানা হল, হয়ে গেল। ইয়ার পিছত কি করবো লাগবে? 2 আর 3 এই দুটার ভিতর কোনটো ডাঙর? 3টো ডাঙর, হয় না? গতি আমি ইয়াত তিনটা সমান সমান জায়গাত বিন্দু বহাম, কেটাত? তিনটা। আগর কেটাত আমি যেনেকে বিন্দু বহাইছিলো সমান সমান, যেনেকে ইয়াত কেটা লাগবে? তিনটা। গতি ইয়াত তোমালোকে যিকোনো জোখর ললেই হল, মানখিনি ললো ধরা তিনটা সমান সমান বিন্দু। এবার এখিনি পা এখিনিলৈকে এটা হল, আকো এখিতে দি পেলাই দুটা হল, এখিতে দি পেলাই তিনটা হল, হয়ে গেল। তিনটা সমান সমান, এইটো এ ওয়ান, এ টু, এ থ্রি, হয়ে গেল। এই বস্তু আকৌ লিখি দিব লাগিব, এ এক্স রশ্মিত সমান দূরত্ব তিনটা বিন্দু অঙ্কন করা হল, তিনটা বিন্দু, কি কি বিন্দু? এ ওয়ান, এ টু, এ থ্রি অঙ্কন করা হল, হৈ গ'ল। ইয়াৰ পিছত চাবা কি কৰিব লাগে, ইয়াৰ পিছত ওপৰত কি আছে? আমাক কি দি আছে মই আকৌ লিখি দিছোঁ, 2/3, হয়নে? এতিয়া ওপৰত কোনটো আছে? 2, তলত কোনটো আছে? 3। এতিয়া যোনটো তলত আছে, তলত কি আছে? ইয়াত 3, হয়নে? মানে 2/3, তলত কি আছে? 3 আছে, হয়নে? সো সেই 3 নম্বৰ পইণ্টটো, মানে 3 নম্বৰ পইণ্টটো এইটো, এ 3, সেই পইণ্টটো বি লগত লগ লগাই দিবা। আকৌ কৈছোঁ শুনিবা, যোনটো তলত থাকে, ঠিক আছে? ইয়াত যদি 3/2 থাকিলে হয় আমি 2 নম্বৰ পইণ্টটো লগালো হয় বি লগত, কিন্তু ইয়াত 2/3 আছে, গতিকে যোনটো তলত আছে, তলত কি আছে? 3। সো 3 নম্বৰ পইণ্টটো বি লগত লগাই দিয়া, হয়ে গ'ল। বি লগত লগাই দিলোঁ, এতিয়া 3 নম্বৰ পইণ্টটো গ'ল। ইয়াৰ পিছত কেই নম্বৰ পইণ্টটো লাগিব? 2 নম্বৰ পইণ্টটো, এইটো 2 নম্বৰ পইণ্টত ইয়াৰ সমান্তৰালকৈ এডাল ৰশ্মি আঁকিব লাগিব। সমান্তৰাল ৰশ্মি কেনেকৈ আঁকে? আমি আগৰ কেইটাত যেনেকৈ আঁকিছিলোঁ তেনেকৈ আঁকিলেই হ'ল, মানে ফাৰ্ষ্ট এখিতে যিকোনো এটা মাপত এটা কোণ আঁকিম, হৈ গ'ল। সেই ছেম মাপতে সমানখিনি সিমানখিনি মিজাৰতে এইখিনিতে লৈ পেলাই আকৌ এটা কোণ আঁকিলোঁ, সেনেকৈ, হৈ গ'ল। এতিয়া এইখিনিৰ পৰা এইখিনিলৈকে জুখিবা, এইখিনি যিমান হয় সিমানতে আকৌ এইখিনিৰ পৰা ইয়াত কাটি দিবা, হ'ল।
আগতো জেনেকে কৈছিল সেনেকে কৈছো তাইছত এই পয়েন্টৰ পৰা এই কাটা বিন্দুটোৰ মাজৰে যোৱাকে এটা ৰেখা টানিবা হগল এটো ধৰা বি ডেস হগল এটো বি ডেস হল এতিয়া এডাল সমান্তৰাল পালো এতিয়া কি কৰিব লাগিব তুমি এই বি পয়েন্টটো ৰাখো এ ডালৰ সমান্তৰাল ৰাখিব লাগিব এই ৰেখাডালৰ সমান্তৰাল এফালৰ পৰা এনেকৈ এডাল টানিব লাগিব ঠিক আছে এটা আকো সেম মেথড কইব লাগিব মানে বি পয়েন্টত আকো এটা আমি অ্যাঙ্গেল লল ধরা এনেকে আর হে সেম অ্যাঙ্গেল তো বি ডেসটো হগল সেম অ্যাঙ্গেল তো আমি বি ডেসটো লল তার পিছত কি কইবা এখিনি জুখিবা কিমান আছে এখিনি পা এখিনি লকে আমি জেনেকে সমান্তরাল লেখা ড্র করো তেনেকে জুখিলো এখিনি ইয়াতো ড্র কই দিয়া হগল সো এটা এই বিন্দু কাটিছে এটা এইটোর মাঝে যাওয়াকে এটা রেখা টানি দিয়া এইটো ধরা সি ডেস এটা আমি যি যি করলো তল লিখব লাগবে প্রথম কি করলো আমি এইটোর মাঝে এ থ্রি বির সমান্তরাল প্রথম আমি কি করলো এ থ্রি বি সংযোগ করা হল সংযোগ করলো তাৰপিছত কি কৰিলোঁ এ থ্রি বি সমান্তৰাল আৰু এডাল ৰেখা টন কৰিলোঁ এ টু বি ডেচ পাঁচ নম্বৰত এ টু বি ডেচ সমান্তৰাল এ থ্রি বি অংকন কৰা হ'ল ইয়াৰ পিছত এইখিনিৰ পৰা আকৌ এডাল সমান্তৰাল ৰেখা অংকন কৰিছোঁ মানে কি ছয় নম্বৰত বি চি সমান্তৰাল বি চি সমান্তৰাল বি ডেচ চি ডেচ অঙ্কন করা হল হল বি সি সমান্তরাল বিদেশ সিদেশ অঙ্কন করা হল এতিয়া লাস্টত লিখিবা এনেকে লাস্টত লিখি দিবা এ বিদেশ সিদেশ এ বিদেশ সিদেশ সদৃশ এ বিদেশ সিদেশ সদৃশ এ বি সি এ বি সি হয়ে গেল এরপর এ বিদেশ সিদেশ রিকোয়ার্ড ট্রায়াঙ্গেল এইটোৱে আমাক লাগে উলিয়াবলৈ সকল তেনেকৈ কৰিলে হ'ল ঠিক আছে আৰু বাকীকেইটা এক্সাম্পল কৰাই দিলেও ভালকৈ বুজি যাবা ইয়াৰ পিছত তোমালোকে তিন নম্বৰটো নিজে কৰিব পাৰিবা ছেইম হয় বাহুটো অংকন কৰি এইটো কোণত আঁকিলেই হ'ল চাৰি নম্বৰটো মই কৰাই দিছোঁ কি কৈছে ভূমি আন চেণ্টিমিটাৰ উন্নতি চাৰি চেণ্টিমিটাৰ এটা সমদ্বিবাহু ত্ৰিভুজ আঁকা আৰু তাৰপিছত এটা আনটোৰ ত্ৰিভুজ আঁকা যাৰ অনুৰূপ বাহুবোৰ ওৱান হাফ হয় মানে কি কৈছে ওৱান আৰু হাফ তাৰমানে কি এইটো উলিয়াই লোৱা ওৱান আৰু হাফ মানে কি ওৱান প্লাছ হাফ হয় মানে টুটো যদি লখাগু লোৱা পাত কিমান থাকিব টু প্লাছ ওৱান মানে থ্ৰী বাই টু আমাক দিয়া আছে থ্ৰী বাই টু এইটো দিয়া আছে হৈ গ'ল আৰু এতিয়া ফাৰ্ষ্ট ত্ৰিভুজটো অংকন কৰি ল'ব লাগিব কিমান ভূমি আন চেণ্টিমিটাৰ উন্নতি চাৰি চেণ্টিমিটাৰ ফাৰ্ষ্ট ভূমিটো অংকন কৰি লোৱা আন চেণ্টিমিটাৰ আন চেণ্টিমিটাৰ দৈৰ্ঘ্য ভূমি আন চেণ্টিমিটাৰ অংকন কৰি লওঁ হৈ গ'ল এইখিনি হয় আন চেণ্টিমিটাৰ এতিয়া কি কৰিব দিছে ইয়াৰ পিছত চাৰি চেণ্টিমিটাৰ উন্নতি এতিয়া উন্নতিটো কেনেকৈ আঁকিম চাবা উন্নতিটো আঁকিবৰ কাৰণে এ বি বাহুটোক সমান ভাগ কৰা এনেকৈ এডাল লম্বত আনিব লাগিব সমানে ভাগ কৰা চ' সেইটো কেনেকৈ আঁকে তোমালোকে জানা যদি নাজানা মই শিকাই দিছোঁ কম্পাছত এনেকৈ ল'বা তাৰপিছত এ বিৰ আধাতকৈ বেছি মানে ইমানমান ল'লোঁ ধৰা আধাতকৈ অকণমান বেছি ল'ব লাগিব আধাত ধৰা ইমানমান আহিব মাজত তাতকৈ অকণমান বেছি ইমানখিনি ল'লোঁ হৈ গ'ল সেইখিনি লৈ ওপৰলৈ এবাৰ এনেকৈ টানিবা এটা তললৈ এবাৰ টানিবা ঠিক আছে আকৌ ছেম সিমানখিনি মিজাৰতে ইয়াৰ পৰা লৈ ওপৰলৈ এটা টানিবা তললৈ এটা টানিবা হৈ গ'ল এতিয়া এই দুইটা পইণ্ট জইন লগাই দিয়া এই দুইটা পইণ্ট জইন লগাই দিলোঁ হ'ল এতিয়া এইটো লম্ব হ'ব তেতিয়া আৰু সমানে ভাগ কৰিব এফালেও ফৰ এফালেও ফৰ হ'ল এতিয়া ইয়াৰ পিছত কি কৈছে ভূমি আঠ চেণ্টিমিটাৰ উন্নতি চাৰি চেণ্টিমিটাৰ উন্নতিটো কিমান হ'ব লাগিব চাৰি চেণ্টিমিটাৰ গতিকে উন্নতিটো যদি চাৰি চেণ্টিমিটাৰ হয়
আমি 6 সেমিমিটার কাটিব লাগিব উপরে ওদিকে আমি উপর লাগে 6 সেমিমিটার হলো মানকিনি হল এটু ধরা সি পয়েন্ট এখিনি 6 সেমিমিটার হল এতিয়া এই দুটা জয়েন লগাই দিয়া মকে নাকি আকিছো তোমাল গে চাই যাবা এই দুটা জয়েন লগাই দিলো হল এটা এটু আমি লিখিব লাগিব অঙ্কন প্রণালী অঙ্কন প্রণালী ফার্স্ট কি কইলা ত্রিভুজ এবিসি অঙ্কন কৰা হল যত এবি হবো 8 সেমিমিটার আর কি আছে উন্নতি 6 সেমিমিটার ইয়া পিছৰ কি হবো আগৰ টু নিছেন তাৰ পিছত আগৰ নিছেন কে কৰি গলে হল কেনে কে হবো ইয়া আছে 3/2 ফার্স্ট আমি কি কৰো এই দুইটা ভিতৰ ডাঙৰ কোনটো 3 ডাঙৰ তিনটা হগল এটো গম পালো এটা তললে আমি সূক্ষ্ম কোণ হোৱাকে এটা ৰশ্মি আনিম সূক্ষ্ম কোণ হোৱাকে আনিছো এ এক্স এটো অঙ্কন প্ৰণালী লিখিব লাগিব এ বি তললৈ সূক্ষ্ম কোণ হোৱাকে সূক্ষ্ম কোণ হোৱাকৈ এডাল এ এক্স রশ্মি টনা হল হল ইয়ার পিছত কি করিম সবতকে ডাঙর কোণটো আছে ইয়াত 3 তো আমি ইয়াত 3টা সমান ভাগত বিন্দু সমান বিন্দু দিম 3টাত কারণ ইয়াত সবতকে ডাঙর 3 হয় সো 3টা সমানত দিম এটা এটু এটা এটু এটা এটু 3টা সমান বিন্দু সো আমি বিন্দু 3টা দিল A1 A2 A3 তো দল লিখি দিয়া AX ত সমান দূরত্ব 3টা বিন্দু দিয়া বিন্দু A1 A2 A3 অঙ্কন করা হল হগো ইয়া পিছত কি কইবলে বসাবা ইয়ার পিছত আমার নেক্সট পয়েন্ট কি করো আমি ইয়াত আমার কিমান আছে 3/2 3/2 তলত কোনটো আছে চাও এটা তলত কোনটো আছে 2 আগৰটোত আমার 2/3 আছিলে এইটো কাৰণে তলত 3 আছিলে ইয়াত 3/2 আছে তলত কি আছে 2 আছে সো আমি সেকেন্ড পয়েন্ট এইটো পয়েন্ট সেকেন্ড পয়েন্ট বি লগত কানেক্ট কৰি দিম বি লগত কানেক্ট কৰি দিম ঠিক আছে হল মানে তলত কোনটো আছে 2 আছে সেইটো কাৰণে সেকেন্ড পয়েন্ট কানেক্ট কৰি দিলো এতিয়া A3 পৰা কাৰণ ইটো পয়েন্ট কিমান আছে 2 পয়েন্টটো কাম হৈ গ'ল এতিয়া 3 নম্বৰ পয়েন্ট লাগিব গতিকে A3 পৰা আমি এডালৰ সমান্তৰালকৈ টানিব লাগে A3 পৰা তো নিজে ভাবা কোনফালে যাব এনেকৈ হ'ব এইটো চাইডে যাব হয়নে নহয় এইটো চাইডে যাব গতিকে এইটো চাইডে যাবলৈ আমি এডাল বহাই দিব লাগিব এডাল বহাই দিলেহে এইটো চাইডৰ পৰা গৈ ইয়াত কাটিব এডাল ৰেখাত সো আমি এটা A3 পৰা এইটো এটোৰ সমান্তৰালকৈ এডাল ৰেখাত আনিম সমান্তৰাল কেনেকৈ টানে শিকাইছোঁ প্ৰথম কি কৰিবা এটা যিকোনো এংগল লোৱা এইটো হল তাৰপিছত সমান মিজাৰতে A3 পইণ্টত A3 পইণ্টত লৈ পেলাই এনেকৈ টানি দিয়া হৈ গ'ল এতিয়া এইখিনিৰ পৰা এই কোনটো জোখা কিমান হয় ইমানখিনি হয় ইমানখিনি আছে সেই গোটেই সেইখিনি লৈ যোনটো পইণ্টত কাটিছে সেইটো পইণ্টত ৰাখা এনেকৈ টানি দিয়া হ'ল এতিয়া কি কৰিম আমি A3 পইণ্টটো আৰু এইটো পইণ্ট লগ লগাই দিম এইটো পইণ্ট যদি আমি লগ লগাই দিওঁ কেনেকৈ যাব এনেকৈ যাব এইখিনি হ'ল হৈ গ'ল অকণমান ডাঙৰকৈ ৰাখিবা ছবিটো হৈ গ'ল এতিয়া আমি কি কৰিলোঁ লিখিব লাগিব আমি কি কৰিলোঁ A3 মাজেৰে প্ৰথম আমি কি কৈছোঁ A2 আৰু B ঠিক
ঠিক আছে এটো আর বি সংযোগ করা হল তার পিছত কি কইলা এ থ্রির মাঝেৰে এ টু বি সমান্তরাল কো এটা লেখা টানিলা এনেকে লিখিবা ডাইরেক্ট লিখি দিলো হল এ টু বি সমান্তরাল কি এ থ্রি এটো ধর বি ড্যাশ ए थ्री बी डेस अंकन करा हल हल या पिसत आमार नेक्स्ट स्टेप तो कि होबो इया माजे समांतराल के टानिबो लागबो एडल गदिके एडल बहाय दिबो लागबो ए सी डल गदिके ए सी डल बहाय दिया हल एटा समांतराल रेखा आको समांतराल रेखा ड्र करबो लागे গতিকে আমি কি কৰিম যিকোনো এটা কোণ লৈ ইয়াত টানিলো হল এই সমান এংগেলতে এখিতে দি পেলাই সেম এটা এংগেল ড্র কৰিলো হল এটা এখিনি জোখা কিমান হয় এখিনিৰ পৰা এখিনি লাগে ইমানখিনি হয় হল এখিনি লৈ এই বিন্দুটোৰ পৰা এনেকে কাটি দিয়া হল এতিয়া বি ডেস পইণ্টৰ পৰা এটোৰ মাজে যোৱা কেডাল ৰেখা টানা হগল বি ডেস পইণ্ট পৰা তোমা যে কৈছে এটো সি ডেস এটো ইয়া লিখি দিবা আৰু 6 নম্বৰ বি সি সমান্তৰাল বি ডেস সি ডেস অংকন কৰা হল লিখি দিবা এতিয়া এ বি ডেস সি ডেস এটো ৰিকুৱাৰ্ড ট্ৰায়াংগল লিখি দিবা তলত দেৰফর এ বি ডেস সি ডেস ৰিকুৱাৰ্ড ট্ৰায়াংগল হগল এটো হল এটা বাকিকেইটা কুৱেশ্যন তোমালোকক মই জাষ্ট অংকনটো কৰাই দিম অংকন প্ৰণালীটো নিজে লিখি ল'বা এতিয়া ইয়াৰ পিছৰ প্ৰশ্নটো কি আছে পাঁচ নম্বৰটো বি চি ছয় চেণ্টিমিটাৰ এ বি পাঁচ চেণ্টিমিটাৰ আৰু এ বি চি ছিক্সটি ডিগ্ৰী এ বি চি ত্ৰিভুজটো আঁকিব লাগে চ' তোমালোকে ছাইডত নিজে ভাবি লোৱা এইটো এ বি চি এটা ত্ৰিভুজ আছে ধৰা ঠিক আছে তলত আঁকিছোঁ এইটো এ বি চি এইটো আছে আমাক কি কৈছে কি কৈছে বি চি ছয় চেণ্টিমিটাৰ মানে বি চিটো ছয় আৰু এ বি পাঁচ চেণ্টিমিটাৰ এ বিটো পাঁচ আৰু কি কৈছে ছিক্সটি ডিগ্ৰী কোনটো এ বি চি কোনটো মানে এ বি চি এইটো কোন ছিক্সটি ডিগ্ৰী ফাৰ্ষ্ট আমি এই ত্ৰিভুজটো অংকন কৰি ল'ব লাগিব এতিয়া এইটো কেনেকৈ অংকন কৰিম সেইটো চোৱা প্ৰথম কি কৰিবা তলত বি চি ৰেখাডাল টানি লোৱা ছিক্স চেণ্টিমিটাৰ তলত আমি বি সি রেখাডাল ড্র করে লম বি সি রেখাডাল ড্র করে ললো সিক্স সেন্টিমিটার হয়ে গেল অঙ্কন প্রণালী নিজে লিখবা ইয়ার পিছত আমি কি করব লাগবে এখিতে সিক্সটি ডিগ্রি এঙ্গেল এটা ড্র করব লাগবে এটা সিক্সটি ডিগ্রি কেনেকে ড্র করে যদি পাহরিলা মই আকৌ কৈ দিছো যিকোনো এটা মেজার লওয়া মানে যিকোনো জোখত ললে হল ললা তাৰপিছত বি বিন্দুটোৰ পৰা এফালে টানি দিয়া এডাল অলপ ডাঙৰকৈ টানিবা বৃত্তচাপ হ'ল ইয়াৰ পিছত যিমানখিনি আমি এইখিনি টানিছিলোঁ ন এইখিনিৰ পৰা এইখিনিলৈকে যেনেকৈ যিমানখিনি টানিছিলোঁ সেইটোৱে সলনি নকৰাকৈ এই যোনটো বিন্দুত কাটিছে ন সেইটো বিন্দুত ৰাখিবা জোঙালটো তাৰপিছত আকৌ এনেকৈ টানি দিয়া কাটাকৈ হৈ গ'ল এতিয়া এইটো লগ লগাই দিয়া এইখিনিয়ে ছিক্সটি ডিগ্ৰী হ'ব ঠিক আছে মই ছিক্সটি ডিগ্ৰীটো পালোঁ ইয়াৰ পিছত কিমান লাগে এ বি ফাইভ চেণ্টিমিটাৰ গতিকে ফাইভ চেণ্টিমিটাৰ ইয়াত কাটি দিলে হ'ল ফাইভ চেণ্টিমিটাৰলৈকে এইটো হৈ যাব ফাইভ এইখিনি হ'ব ফাইভ চেণ্টিমিটাৰ হ'ল ইয়াৰ পিছত এ আৰু চিটো লগ লগাই দিয়া হৈ গ'ল তাৰপিছত বাকীখিনি প্ৰচেছ আগৰ কুৱেশ্যনটোৰ নিচিনাই আৰু কি আছে থ্ৰী বাই ফ'ৰ গুণ হয় তিনি ভাগ হয় চাৰি চ' আমি ফাৰ্ষ্ট কি কৰোঁ তললৈ এডাল ৰশ্মি টানো সূক্ষ্মকোণ হোৱাকৈ তললৈ এডাল ৰশ্মি টানিলোঁ তাৰপিছত চবতকৈ ডাঙৰ আমি কি কৰোঁ চবতকৈ ডাঙৰ গুণটো চাওঁ চাৰি চ' আমি ইয়াত চাৰিটা বিন্দু আঁকিব লাগিব চ' চাৰিটা বিন্দু যিকোনো জোখত আঁকিলেই হ'ল এটা দুটা
সমান সমান চাৰিটা বিন্দু a1 এটা b1 লিখিলো কারণ ইয়া দেখি দে b আছে ন b2 b3 b4 চাৰিটা বিন্দু আকিলো ইয়া পিছত কি কৰিবা 3 আৰু 4 3 ভাগৰ 4 তলত কোনটো আছে চাও হয়নে সো তলত কোনটো আছে ইয়া 4 আছে সো 4 নম্বৰ পইণ্টটো এটো এটো আৰু এটো পইণ্ট লক লগাই দিয়া হৈ গল 4 নম্বৰ পইণ্টৰ কাম হৈ গল ইয়া পিছত কি হল 3 নম্বৰ পইণ্টটো এটো 3 নম্বৰ 3 নম্বৰ পইণ্টৰ মাজৰে ইয়াৰ সমান্তৰাল এডাল ৰেখা অংকন কৰা গৰে সমান্তৰাল কেনে অংকন কৰা শিকাইছোঁ এবাৰ যিকোনো এটা কোণত ধৰা মন মানে লৈছোঁ ধৰা এনেকে ইয়া পা এটা অংকন কৰিলোঁ সেই সমান মিজাৰতে b3 পইণ্টটো পা এটা অংকন কৰা হল এতিয়া এটো আৰু এটো জোখা কিমান আছে কিমান আছে এখিনি ইয়া পৰাও ইয়াত কাটাকে হল এটো এনেকে ঘূৰি আহি অলপ ডাঙৰকে আকিবা তাৰ পিছত b3 আৰু এটো পইণ্ট লগ লগাই দিয়া এটো হল b3 এটো c ড্যাশ ঠিক তেনেকে c আৰু c ড্যাশ c ড্যাশৰ মাজৰ জোখাকে এডাল টানিব লাগিব তদিকে এখানে সি বিন্দু ধরা এটা আঁকিলো বৃত্ত চাপ হৈ গল সেইটোৱে সেম সি ডেছত রাখি আঁকা হল এতিয়া এখিনি আর এখিনি জুখিব লাগে কিমানখিনি এটো বিন্দুত রাখি এনেকে ড্র করা হৈ গল ভালকে ড্র করিলে এখিতে কাটিব তাৰপিছত সি আর এটো বিন্দু লগ লগাই দিয়া হৈ গল এটো হ'ব এ ড্যাশ গতিকে এ ড্যাশ বি সি ড্যাশ এটোৱে ৰিকুৱাৰ্ড ট্ৰায়াংগল লাষ্টত লিখি দিবা এটোৱে ইয়াৰ পিছৰ মই কুৱেশ্যন কেইটা তোমালোকক ত্ৰিভুজ কেইটা আঁকি দিম বাকী কেইটা নিজে কৰি ল'বা মানে কেনেকৈ কৰে আৰু মানে কি কৈছোঁ ত্ৰিভুজটো মই তোমালোকক আঁকি দিম তাৰপিছত কি কৰিবা এই চাৰি ভাগৰ তিনি গুণ যে হয় সেইখিনি নিজে কৰিবা কাৰণ কৰাই দিছোঁ আৰু অংকন প্ৰণালীও লিখিবা এতিয়া আমি ত্ৰিভুজ আঁকিম বি চি ছেভেন চেণ্টিমিটাৰ বি ফৰ্টি ফাইভ আমি ছাইডত লাগিলে ড্ৰ কৰি চাবা এ বি চি বি চি কিমান আছে ছেভেন এংগুল বি ফৰ্টি ফাইভ এংগুল এ ওৱান জিৰ' ফাইভ তাৰপিছত অঁ সেইটোৱে লাগে এতিয়া এইটো কেনেকৈ কৰিবা চাবা প্ৰথম বি চিটো আঁকি লোৱা কিমান ছেভেন চেণ্টিমিটাৰ বি চিটো আঁকি ল'লোঁ ছেভেন চেণ্টিমিটাৰ হৈ গ'ল তাৰপিছত বি কিমান আছে ফৰ্টি ফাইভ আছে এতিয়া ফৰ্টি ফাইভটো কেনেকৈ আঁকিম সেইটো চাবা যিকোনো এটা এংগল ল'লা মানে যিকোনো এটা জোখত সেইখিনিৰ পৰা এনেকৈ টানিলা হ'ল এতিয়া সেই সমান এংগলতে লৈ ইয়াৰ পৰা আকৌ এটা টানিলোঁ এইখিনিলৈকে কিমান হ'ল ছিক্সটি মানে এইটো আৰু এইটো লগ লগালে ছিক্সটি হ'ব হৈ গ'ল এতিয়া এইটো আৰু এইটো লগ লগাওঁ কিমান হ'ল ওৱান টুৱেণ্টি হ'ব এইখিনিলৈকে ছিক্সটি আৰু এইখিনিলৈকে ছিক্সটি টোটেল মানে এইটো আৰু এইটো লগ লগালে ওৱান ছিক্সটি হ'ব কি ওৱান টুৱেণ্টি হ'ব হ'ল ওৱান টুৱেণ্টি হ'ল এতিয়া আমি উলিয়াব কিমান লাগে ফৰ্টি ফাইভ এতিয়া ফৰ্টি ফাইভটো কেনেকৈ উলিয়াম ওৱান টুৱেণ্টিৰ পৰাটো উলিয়াব নোৱাৰি গতিকে আমি কি কৰিম এইটো আৰু এইটো আধা কৰি দিওঁ মানে কেনেকৈ কোনবিলাক সমদ্বিখণ্ড কৰে জানা নহয় সমানত ভাগ কৰে যিকোনো এটা মিজাৰ ল'লেই হ'ল মানে ইয়াৰ আধাতকৈ বেছি ল'লোঁ ইয়াৰ আধাতকৈ অকণ বেছি ওপৰলৈ দিলোঁ তললৈ দিলোঁ আকৌ এইফালৰ পৰা দিলোঁ এতিয়া এইকেইটা যে কৰিছিলা ন এইটো ডট ডট কৰি লগ লগাই দিয়া হৈ গ'ল ডট ডট কৰি দিছোঁ কাৰণ এইটো নহয় ন আমাক এইখিনি নাইণ্টিহে হ'ল আমাক কিমান লাগে আমি এইখিনি নাইণ্টি পালোঁ কেনেকৈ নাইণ্টি পালোঁ এইখিনি ছিক্সটি হয় এইখিনি এইখিনিও ছিক্সটি এতিয়া এইখিনি আমি আধা কৰিলোঁ কিমান হ'ব আধাখিনি থাৰ্টি আৰু এইখিনি ছিক্সটি চ' দুইটা মিলাই নাইণ্টি হ'ল কিন্তু আমাক কিমান লাগে ফৰ্টি ফাইভ চ' আমি নাইণ্টিৰ আকৌ আধা কৰিব লাগিব মানে এই কোণটোৰ আধা কৰিব লাগিব তেতিয়াহে ফৰ্টি ফাইভ হ'ব
আমি এই কোণটো এটা আধা কৰিম যিকোনো এটা জোখত লৈ যিকোনো জোখত ললে হল ইয়া পাই নাকি এটা ড্র কৰা হল ড্র কৰিলো ইয়া পিছত কি কৰিবা এখিতা দিবা ন গুঙালটো তাৰ পিছত ইয়া আধাতকে বেছি লবা আমি এখিনি যে ড্র কৰিলো ইয়া আধাতকে বেছি মানে এনেকৈ ললো ধৰা হল এটা ইফালৰ পৰা এটা টানিবা ইয়ালে তাৰ পিছত এইটো বিন্দু থৈ টানিবা আগল যোনটো পইণ্টত কাটিছে তুমি বি মাজে যোৱাকে জল ৰেখা জানি দিয়া আগল গতিকে আমি এইটো 45 পালো ত্ৰিভুজটো অলপ অলপ ওলাইছে আৰু এতিয়াও বাকী আছে ইয়াৰ পিছত এইটো আছে 105 কিন্তু তুমি ইয়াতো 105 আঁকিবলৈ এই পইণ্টটো লাগিব ন এই পইণ্টটো হয়তো এইখিনিতে থাকিব এইখিনিতে থাকিব তুমিতো নাজানা কোনখিনিতে থাকিব গতিকে কি কৰিবা তাতকে ভাল আমি সিটো উলিয়াই লওঁ সি কোনটো কিমান হ'ব মানে এইটো কোন এইখিনিতে তেতিয়া ইয়াত কোনটো আঁকি দিলে হ'ল গতিকে আমি সি কোনটো উলিয়াই ল'ম কেনেকৈ এ প্লাছ বি প্লাছ সি 180 হয় বি আছে 45 এ আছে 105 প্লাছ সি ইকুৱেল টু 180 এইটো কৰিলে 105 45 150 প্লাছ সি 180 হ'ল সি কিমান হ'ব 30 হ'ব গতিকে কি কৰিবা সিত এটা 30 ডিগ্ৰী আঁকিব লাগে কোন গতিকে আমি 30 ডিগ্ৰী কেনেকৈ আঁকিম চাবা সি পইণ্টত ল'লোঁ তাৰপিছত কি কৰিম যিকোনো এটা মেজাৰত এনেকৈ এবাৰ ড্ৰ কৰি দিলোঁ হৈ গ'ল যিকোনো জোখ ল'লেই হ'ল এতিয়া যিমান জোখত লৈছিলে ন ইয়াৰ পৰা সিমানে এনেকৈ টানি দিয়া হ'ল এতিয়া এইখিনি কিমান হ'ব 60 হ'ব অলৰেডি কৈছোঁ সমান সমান থাকিলে 60 হয় গতিকে এইটো আৰু এইটো এনে দত দত দি দিয়া কাৰণ এইটো 60হে আমাক কিমান লাগে 30 গতিকে আমি এইটো আকৌ সমানে ভাগ কৰিব লাগিব ইয়াৰ পৰা লৈ ইয়াৰ আধাতকৈ বেছি মানমান ল'লোঁ ধৰা লৈ ইফালে এটা ড্ৰ কৰিলোঁ তাৰপিছত ছেইম পইণ্টত ইফালে লৈ এনেকৈ ড্ৰ কৰিলোঁ হৈ গ'ল তাৰপিছত আমি এইটো সমানে ভাগ কৰি দিম সমানে ভাগ কৰি দিলোঁ এতিয়া এইটো কিমান হ'ব কোন 30 ডিগ্ৰী হৈ গ'ল আৰু এইটো এই বুলি লিখি দিয়া এইটোৱে ত্ৰিভুজটো বনি গ'ল ইয়াত ত্ৰিভুজটো বনোৱাই আচল কথা তাৰপিছত তোমালোকে কিমানত ভাগ কৰিব লাগে 4/3 সেইটো কৰি ল'ব পাৰিবা কেনেকৈ কৰিব লাগে বি তললৈ এডাল ৰেখা টানিবা তাৰপিছত তলত কোনটো আছে আমাক ফাৰ্ষ্ট কি কৰিম কোন চবতকৈ ডাঙৰ কোনটো 4 চ' ইয়াত আমি 4টা বিন্দু দিবা দেখাই দিছোঁ 4টা দিবা তাৰপিছত কি কৰিবা তলত কোনটো আছে 3 নম্বৰটো চ' 3 নম্বৰ পইণ্টটো কি কৰিবা চিৰ লগত টানি লগাই দিবা তাৰপিছত বাকী থাকিল কোনটো 4 নম্বৰটো চ' 4ৰ পৰা এনেকৈ সমান্তৰালকৈ টানিবা হৈ গ'ল কৰি ল'লে হ'ল তাৰপিছত 7 নম্বৰটো আছে এটা সমকোণী ত্ৰিভুজ আঁকা য'ত বাহুবোৰ এনেকুৱা হয় এইটো নিজে কৰিব পাৰিবা সমকোণ কেনেকৈ আঁকে মই এতিয়া দেখাই দিছিলোঁ এইটো সমকোণ কেনেকৈ হয় 90 সমকোণ মানে 90 চ' আঁকি ল'বা গতিকে তোমালোকৰ অংকন পাঠটো শেষ হৈ গৈছে আৰু এইখিনিতো নাহে এবাৰ 11.2টো নাহে